হেল্ল গাইজ, পুনৰবাৰ লেটেষ্ট আছে আমি ইউটিউব চেনেলত আপোনাক স্বাগতম জনাইছো। গাইজ, আজি পুনৰবাৰ এটা মজাদাৰ ভিডিঅ' লৈছোঁ, এটা মজাদাৰ টপিক লৈছোঁ যাতে আপোনালোকৰ অলপ হ'লেও হেল্প হয়। তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিঅ'বিলাক পাই থাকিব কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। গাইজ, আজি দেখাই আছোঁ আপোনালোকক আৰ্থিং কেনেদৰে পোতা হয়। আৰ্থিং যিটো আমাৰ ঘৰৰ ইকুইপমেণ্ট এটাৰ ছেফটিৰ কাৰণে বা হিউমেন প্ৰটেকশ্যনৰ কাৰণে আৰ্থিংটো বহুত বেছি দৰকাৰী হয়। তো সেই আৰ্থিংটো কেনেদৰে মানে প্ৰস্তুত কৰি উলিওৱা হয়, সেই বনোৱা হয়, সেই বস্তুটো আজি আপোনালোকক দেখাইছোঁ। তেতিয়াহ'লে আৰু ফ্ৰেণ্ডছ, আমি দেৰি নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লেটছ বিগিন। এই আৰ্থিংটো পোতাৰ কাৰণে আমাক কিছুমান বস্তু দৰকাৰ হয়। ফাৰ্ষ্ট অফ অল আমাক লাগিল এডাল আৰ্থ, যিহেতু আমি পাইপ আৰ্থিং কৰিম ন, পাইপ আৰ্থিং কৰিম, তাৰ কাৰণে আমাক লাগিব এডাল পাইপ লাগিব। এডাল হৈছে এডাল 5 ফুটৰ পাইপ, এডাল ধুনীয়া একদম আৰ্থিঙৰ পৰা বনাই থোৱা আছে। এইবিলাক মানে প্লাষ্টিক বান্ধি আনিছিলোঁ কাৰণে এইবিলাক লাগি আছে। লগত লাগিল আমাক কপাৰ ৱেৰ লাগিল, অলপ কপাৰ, এইবিলাক ছিংগল ষ্ট্ৰেণ্ডৰ এনেকুৱা কপাৰ লাগিল আমাক। কপাৰ ৱেৰ লৈছোঁ আমি, ইয়াতে পূৰা 4 মিটাৰমান আছে। তো আমি ধুনীয়াকৈ প্ৰথমতে এটা গাঁত খান্দি ল'লোঁ, ধুনীয়াকৈ অলপ 1 ফুট 1 ফুট এনেকুৱা চাইজৰ। আমাক 4 ফুটৰ গাঁত এটা লাগে, যিহেতু 4 ফুটৰ গাঁতটো ধুনীয়াকৈ খান্দি দিছোঁ। ধুনীয়াকৈ এতিয়া দেখাই আছোঁ ইয়াত মানে কি কি লাগিব। আপোনালোকে গম পাই যে আৰ্থিং এটা কৰিবৰ কাৰণে আমাক লাগিল নিমখ, লাগে আমাক যিটো চল্ট হয় ধুনীয়া, যদি আমাৰ এই যিটো দানা টাইপৰ যিটো ডাঙৰ ডাঙৰ নিমখ হয় সেই নিমখটো হ'লে বেছি ভাল হয়। তাতে আমাক লাগে কিছুমান কয়লা। তো গাইছ, আমাৰ গাঁতাটোত মানে খান্দিছিলোঁ যিহেতু, তাৰপিছতে আমাক বৰষুণ দি দিলে, বৰষুণ দিয়াৰ কাৰণে পূৰা পানী পানী হৈ গ'ল। প্ৰথমতে এইটো আমি ধুনীয়াকৈ এতিয়া সিঁচি ল'ব লাগিব, পানীখিনি ধুনীয়াকৈ ওলাই দিম প্ৰথমতে। গাইছ, প্ৰথমতে আমি বাৰু আৰ্থিঙৰ পাইপডাল ৰেডি কৰি লওঁ। নহয় হেৰি, ৱাছাৰটো ডাঙৰ লাগিব বা তো গাইছ, পুৰা আমি ধুনীয়াকৈ টাইট দি দিছোঁ এনেকৈ, যিহেতু আমাৰ প্লেট অনা নাই। প্লেটৰ যিহেতু ঘৰৰ ডমেষ্টিক আৰ্থিং হয় ন, ডমেষ্টিক আৰ্থিং হয়, তাৰ কাৰণে প্লেট আৰু ক'ত দি থাকিম, এইটো আছিল যিহেতু মোৰ তাত কপাৰ ধুনীয়া, ইয়াকে দি দিছোঁ আৰু প্লেট হিচাপে। এইটো ধুনীয়াকৈ ফুটাই ল'ম এনেকৈ, মজাকৈ ফুটাই দিছোঁ, লাগিছে প্লেট নাই যিহেতু, এই প্লেট আৰ্থিং আৰু আমাৰ ষ্ট্ৰিপ আছিল আৰ্থিঙৰ, হৈ গৈছে গাইছ। তাৰপিছত গাইছ আমি ধুনীয়াকৈ হৈ গ'ল, ইফালে আমি পূৰা প্লেট নাই যিহেতু, এইটো প্লেট হিচাপে এইটোকে দি দিছোঁ। আমাৰ আৰ্থিঙৰ ষ্ট্ৰিপ আছিল ধুনীয়া ধুনীয়া, পূৰা এনেকৈ কপাৰ নাটৰ লগত ধুনীয়াকৈ আমি কানেক্ট কৰি দিছোঁ এনেকৈ, পুৰা ফুল পাইপডালত লাষ্টত মানে আমি আনি ইফালে এনেকৈ কানেক্ট কৰি দিছোঁ। পুৰা মজাকৈ আৰ্থিঙৰ যিডাল আমাৰ পাইপ আৰ্থিঙৰ মালডাল পুৰা ফিটিং হৈ গ'ল পুৰা। তাৰপিছত গাইছ ইফালে আছে আমাৰ কয়লা, আছে কয়লা, যিহেতু আমাক কয়লা লাগিব ন, তো ইফালে আছে আমাৰ কয়লা আছে। কৈ দিলোঁ গাইছ, এই যিটো কয়লা হয় এইটো মানে ইয়াৰ যিটো ময়শ্চাৰটো এবজৰ্ব কৰি ৰাখিবৰ কাৰণে, এইটো মানে যাতে এই ময়শ্চাৰটো ধুনীয়াকৈ এবজৰ্ব কৰি ৰাখি ধুনীয়াকৈ কাম কৰি থাকে, সেই হিচাপে এইটো দিয়া হৈছে কয়লাটো। লগতে এইটো গুড কণ্ডাক্টিভিটিৰ কাৰণে, যিহেতু চল্ট বহুত বেছি দৰকাৰ হয় নিমখ, ইয়াতে আমাৰ প্ৰায় 10 কিলো নিমখ আছে, নিমখ লৈছোঁ। লগতে আৰু মাটি চাটি দিম। তো গাইছ আমি এইটো খুন্দিছিলোঁ মানে ধুনীয়াকৈ খুন্দিছিলোঁ, এইটো ডাঙৰে দেখাত বাৰু এনেকৈ অলপ সৰু দেখাব পাৰে, ধুনীয়াকৈ খুন্দিছিলোঁ কিন্তু কি হ'ল, পানী ওলাল, বৰষুণ দি আছে ন গাইছ, পূৰা পানী ওলাই গ'ল। তো ধুনীয়াকৈ হ'লেও আমি পানীখিনি অলপ সিঁচি সিঁচি ইফালে নিমখ আছে, ইফালে আছে কয়লা, লগতে ইফালে আৰ্থিঙৰ এইডাল পাইপ আৰ্থিং। তো এতিয়া পুতিম ধুনীয়াকৈ, চাই থাকিব আৰু। তো গাইছ আমাৰ অলপ গুড়া কয়লা আছিল, তো প্ৰথমতে এইটো যিহেতু পানী আছে ন, তাৰ কাৰণে এইটো অলপমান দি দিছোঁ, এইটো অলপ দি দিছোঁ মানে প্ৰথমতে আমি চাই বুলি কৈছোঁ আৰু অসমীয়াত। তাৰপিছত গাইছ ধুনীয়াকৈ আমি যিডাল আমাৰ আৰ্থিঙৰ পাইপ আছিল, জি আই পাইপ উইথ কপাৰ ৱেৰ, তো এইডাল আমি ধুনীয়াকৈ সুমাই দিছোঁ, প্ৰায় 4 ফুটমান ধুনীয়াকৈ সুমাই দিছোঁ। তাৰপিছত আমি মেটেল মানে কয়লা চল্ট, তাৰপিছত লগতে মাটি বাৰু ইমান বেছি দিয়া নাই আমি, মাটি হিচাপে আমি যিবিলাক আমাৰ গুড়া ছাই আছিল সেইবিলাকে ইউজ কৰিছোঁ। ধুনীয়াকৈ এইটো আমি লেয়াৰ হিচাপে দি যাম আৰু, চাই থাকিব ধুনীয়াকৈ আপোনালোকে। আৰু গাইছ যিহেতু আমাৰ এৰিয়াটো অলপ পানী পৰি থকা টাইপৰে হয়, তো পূৰা মজা আৰ্থিং হ'ব আৰু, মজা। তো গাইছ ধুনীয়াকৈ আমি এইটো যিহেতু এইটো 4 ফুটৰ আছিল ন, এডাল পাইপডাল হ'ল 5 ফুটৰ, তো আমি পূৰা 4 ফুট দি দিছোঁ মানে, এইটো 4 ফুট হৈছে, 1 ফুট ওলাই আছে আৰু।
এডি গিলা গিলা হৈছিল ন ভিজা ভিজা হৈছিল তাৰ কাৰণে অলপ ছাই দি দিছো এতিয়া আমি ইয়াতে নেক্সট দিম নিমখ গুড কেন গুড কন্ডাক্টিভিটিৰ কাৰণে যেতু সল্টৰ বহুত বেছি দৰকাৰ হয় আৰ্থিং এটা হ'বৰ কাৰণে তো আমি প্ৰথমতে আমি এতিয়া নিমখ দিম নিমখ আমি ইয়াতে মানে লেয়াৰ হিচাপত দিম এতিয়া দিম আমি ইয়াতে সল্ট দিম গুটে খালি দিয়া কিনে এতিয়া আমি দিছো ইয়াতে সল্ট এটা সল্ট দি দিলোঁ গাইছ এটা আৰ্থিং হ'বৰ কাৰণে প্ৰপাৰ আৰ্থিং এটা হ'বৰ কাৰণে প্ৰায় 10 কিলোমান কয়লা লাগে লগতে 10 কিলোমান মানে নিমখ লাগে তাৰপিছত এতিয়া আমি দিম আকৌ দিম কয়লা ডাঙৰ ডাঙৰ যিটো কয়লা আছে কল সেইটো দিম তো এইটো আমি ধুনীয়াকৈ কয়লা দি দিছোঁ পূৰা মজা কয়লা ডাঙৰ ডাঙৰ দি এতিয়া আকৌ আৰু এটা লেয়াৰ নিমখ দিম নিমখ নিমখ দিছোঁ ধুনীয়াকৈ নিমখ দি দিছোঁ পানী দিব লাগে বাৰু পানীটো দৰকাৰ নাই যিটো পানী ওলাই আছে ন গাইছ তাৰপিছত আকৌ দিলোঁ কয়লা আমাৰ কয়লা চয়লা বহুত আছেতো সেইকাৰণে আমি কয়লাকে দিছোঁ মাটি দিম বাৰু পিছত লেয়াৰ দিছোঁ আকৌ নিমখ দিম নিমখ এতিয়া চল্ট দি দিছোঁ একদম মজা একদম প্ৰপাৰ আৰ্থিং হ'ব আৰু গাইছ আৰু অলপ কয়লা দি দিছোঁ তো গাইছ ধুনীয়াকৈ আমি এতিয়া আকৌ অলপমান মাটি দি দিছোঁ মানে ইয়াতে নিমখ দি দিছোঁ আৰু তাৰপিছত আকৌ নিমখ আছিল নিমখখিনি দি দিছোঁ গাইছ ধুনীয়াকৈ আমাৰ আৰ্থিং পুটা হৈ গ'ল ইফালে আমি পুতি ইফালে পুৰা কানেকশ্যন লগাই দিছোঁ মজাকৈ কানেকশ্যন লগাই দিলোঁ ইফালে তাৰপিছত এনেকৈ এইডাল আহিছে এনেকৈ আহি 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 ইফালে আমাৰ তাৰ এডালত আমি লাক কৰি ধুনীয়াকৈ জইন দি দিছোঁ জইন দি এনেকৈ গৈছে এনেকৈ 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 গৈ সিফালে এটা এডাল ষ্ট্ৰিপত আৰ্থিঙৰ এডাল ষ্ট্ৰিপ বনাইছোঁ ধুনীয়া তাত সেইডাল এডাল গৈ মানে এডাল এডাল এনেকৈ গৈ ইফালে সেই আৰ্থিঙৰ ষ্ট্ৰিপডালত কানেক্ট হৈ আছে তো দেখাই আছোঁ বাৰু তাত ধুনীয়াকৈ আপোনালোকক যিহেতু ইয়াৰ পৰা গৈছে তাত লাগে তো ধুনীয়াকৈ আপোনালোকক টেষ্ট কৰি দেখাই আছোঁ ঠিকে আছেনে নাই কেনেকুৱা হৈছে তো চাই থাকক তো গাইছ যিডাল ষ্ট্ৰিপ কৈছিলোঁ আপোনালোকক এইডালতে ষ্ট্ৰিপডাল আহি গৈছে ইয়াতে এইটো এটা মই টেম্পৰাৰী নহয় বাৰু এইটো এটা মই ইফালে অহাৰ কাৰণে ইয়াতে লগাৰ কাৰণে এইটো এটা মই ডিবি বক্স বহাই দিছোঁ ইয়াতে লগতে মোৰ মেইন ডিবি বক্স আছে ইয়াতে এইটো মজা একদম কানেকশ্যন হৈ গৈছে ইয়াতে অল টোটেল তাৰপিছত ইয়াতে আৰ্থিংটো আহিছে যিটো আৰ্থিঙৰ কথা কৈ আছিলোঁ আপোনালোকক সেই আৰ্থিংটো ইয়াতে আহিছে আৰ্থিঙৰ মেইন যিটো আপোনালোকক কৈছিলোঁ সেই আৰ্থিংডাল আহি ইয়াতে সোমাইছে মানে তো এই আৰ্থিংডাল এতিয়া প্ৰপাৰলি আহি আছে নে নাই মই সেই বস্তুটো চাম কিমান ভল্টেজ আহি আছে ফেজ আৰু আৰ্থিঙৰ মাজত যিহেতু 230 ভল্ট আহিব লাগে তো সেই বস্তুটো চাই আছোঁ এতিয়া এইটো আছে মোৰ মাল্টিমিটাৰ আছে ধুনীয়াকৈ মাল্টিমিটাৰ লগত এইটো টেষ্ট কৰি আছোঁ ঠিকে আহি আছে নে নাই ইয়াতে তলত যিহেতু পুৰা ফেজ আহি আছে গোটেইকেইটা এই তলত ফেজ আহি আছে ফেজ আৰু আৰ্থিঙৰ মাজত মই এইটো ভল্টেজটো চাই আছোঁ ঠিকে আহি আছে নাই প্ৰপাৰ আহি আছে নাই গাইছ যিহেতু মাল্টিমিটাৰটো অকণমান প্ৰব্লেম দিছে তাৰ কাৰণে মই মাল্টিমিটাৰ লগত আপোনালোকক দেখাব নোৱাৰিম বাল্বৰ সহায়তে আপোনালোকক টেষ্ট কৰি দেখাওঁ আৰ্থিং এটা আৰ্থিং লগাই দিছোঁ আৰ্থিঙত আৰু ইয়াতে এইটো ফেজ এইটো ফেজ তো ইয়াতে বাল্বটো জ্বলিব লাগিব যদি প্ৰপাৰ আৰ্থিঙৰ কাৰণে এতিয়া পূৰা প্ৰপাৰলি আৰ্থিং আহি গৈছে আৰু এইটো জ্বলি আছে আৰামত এইটো ফেজ আৰু নিউট্ৰেলৰ আৰামত জ্বলি আছে লগতে ফেজ আৰু আৰ্থিঙৰ মাজত পূৰা মজাকৈ আৰ্থিংটো মানে প্ৰপাৰলি কাম কৰিছে প্ৰপাৰলি হৈছে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে বুজি পালে আৰ্থিং এটা কেনেদৰে পুতা হয় আৰু আৰ্থিং এটা কেনেদৰে চেক কৰা হয় সেইটোও গম পালে তো আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ' চাই ভাল পায় ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়া লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইছ বাই বাই